নমস্কাৰ বন্ধুসকল, চৌতকুছ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ যেনেকৈ দেখিছে গুৱাহাটীত এভেইলেবল আছে ধুনীয়া হেল্থৰ কঠোৰ ডবৰমেন পাপি হেল গুড কালাকত চাওক, বহুত বেছি ধুনীয়া, বহুত বেছি মৰম লাগে এক্টিভ পাপি, হেভি বনৰ পাপি, পাঞ্জাব ছাইডত বৃদ্ধ পাপি, গুৱাহাটীত আহি বৰ্তমান এভেইলেবল আছে আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। ছুপাৰ কোৱালিটি হয়, লাগিলে কে চি এ পেপাৰৰ কাৰণে এপ্লাই কৰিব পাৰিব। এনেকুৱা ছুপাৰ কোৱালিটি গুৱাহাটীত বহুত কম পোৱা যায়, মোটামুটি 2.5 মাহমান বয়স হ'ব আৰু বহুত বেছি ধুনীয়া হেল্থ আৰু কঠোৰ হেভি বনৰ পাপি হয়। চ' যাকে লগা থাকে চেলাৰ লগত কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। প্ৰাইচটো ধৰক 15-18ৰ ভিতৰত আছে, মেলৰ অলপ বেছি হয় প্ৰাইচ, ফিমেলৰ কম হয়। চ' এনেকুৱা প্ৰাইচত যদি আপোনাক লগা থাকে ডবাৰমেনৰ ছুপাৰ কোৱালিটি ছুপাৰ ছিকিউৰিটি গাৰ্ড ডগ, কথা পাতি আৰু বাকী ডিটেইল অতি সুন্দৰকৈ চেলাৰ পৰা লৈ লওক, ডেলিভাৰী নৰ্থ ইষ্টত হৈ যাব। আকৌ বন্ধুসকল, বহুত ধুনীয়া হেল্থৰ গঠনৰ মৰম লগা কেন কৰ্চ কিছুমান পাপিও এভেইলেবল আছে। পাঞ্জাব ছাইডৰে ব্ৰিড কৰা হয়, বৰ্তমান গুৱাহাটীত এভেইলেবল আছে আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত অতি সুন্দৰকৈ ডেলিভাৰী হৈ যাব। হেলগট কালাকত চাইছে, ছুপাৰ কোৱালিটি হয়, হেভি বনোৱা হয়, মোটামুটি 2 মাহমান হৈ যাব যেতিয়া ভিডিঅ'লৈ যেতিয়ালৈ ভিডিঅ'টো পাব্লিছ হয় মানে। চ' যাকে লগা থাকে কথা পাতি আৰু বাকী ডিটেইলছ চেলৰ পৰা অতি সুন্দৰকৈ ল'ব পাৰে। প্ৰাইচটো যদি কওঁ, মোটামুটি 40,000 মানৰ ওচৰ ওচৰি আছে আৰু এইটোও উইথ কে চি আই পেপাৰ আপুনি পাই যাব। ভাল ব্ৰিড, হেল্ডি ব্ৰিড, ছুপাৰ কোৱালিটি ব্ৰিড, নৰ্থ ইষ্টত ডেলিভাৰী সুন্দৰকৈ হৈ যাব। বন্ধুসকল, বহুত ৰেয়াৰ ব্লেক কালাৰ চাউচৰ পাপি কিছুমান এভেইলেবল আছে। এইটো বেংগল ছাইডৰ পৰা আহি গুৱাহাটীত এভেইলেবল আছে। হেলগট কালাকত বহুত বেছি ধুনীয়া, বহুত বেছি হেল্ডি, বহুত বেছি হেভি বনৰ পাপি হয় আৰু এক্টিভ পাপি হয় আৰু ধুনীয়া ব্ৰিডৰ, কাৰোবাৰ ঘৰতে ব্ৰিড কৰা হয়, বেংগলত কেনেল ব্ৰিড নহয়। চ' লাগিলে কথা পাতি আৰু বাকী ডিটেইল লওক। এইটো 25,000 মান কৰি পাৰ পাপি প্ৰাইচ আছে, যিটো বহুত বেছি ৰিজনেবল হয়। চ' বন্ধুসকল, লাগিলে কথা পাতি আৰু বাকী ডিটেইল লওক। মেল ফিমেল বহুত পাপি লগত এভেইলেবল পাই যাব, ডেলিভাৰী অপশ্যনৰ পৰা নৰ্থ ইষ্টত অতি সুন্দৰকৈ হৈ যাব।